হ্যালো এভরিওয়ান, নমস্কার সকলকে, স্বাগতম জানাইছো মোৰ নতুন এটি ভিডিওলৈ। আৰু আজি অকণমান কাম আজৰি কৰি আজি অকণমান ফুৰিবলৈ আহিলোঁ। কোনটো জেগাত ফুৰিব আহিলোঁ আপোনালোককো দেখুৱাম, গতিকে আপোনালোকে সকলোকে ভিডিঅ'টো চাই থাকিব। আজিৰ ভিডিঅ'টো একদম বঢ়িয়া হ'বলৈ গৈ আছে, গতিকে আপোনালোকে চাই থাকক। লেটছ গ' চলো, অকল ময়ে নাযাওঁ, মোৰ লগৰীয়া কেইজনমান যাব। আজি আমি গৈ আছোঁ পাহাৰৰ ভিতৰত, ওলাই আছোঁ আমি কাম চাম অকণমান সোনকালে ছুটি কৰি মানে আমি অকণমান ফুৰিবলৈ ওলালোঁ। তাৰ পৰা মোৰ লগত আহিছে মোৰ জনতা লগত, হাই এটা কৰে, হাই। আমি ক'ত গৈ আছোঁ দিয়া অকণমান, আজি আৰাম যা তুম গ'লোঁ। আচ্ছা ঠিক আছে, অকণমান এনজয় কৰিম। ভেৰি বিউটিফুল প্লেচ আদিবস্তি। এতিয়া চাওক গাইজ, গাঁওখন ইমানেই ধুনীয়া আদিবস্তি। এয়া হৈছে আপোনাৰ আদিবস্তি, এয়া চাওক খেল চলি আছে। আৰু এয়া চাওক হুৱাইন চব এতিয়া ইয়াতে আছে, আৰু ইয়াতে আমাৰ মেনেজাৰ ছাৰ আৰু স্বপ্না মিলি গৰমৰ দিনত ইয়াত আহি বহুত ভাল লাগিছে। এয়া চাওক আগফালে গৈ আছে আমাৰ এইটো ছাৰ আৰু তপন দা, এয়া দাদা গৈ আছে। সিহঁতে ৰাস্তা জানিব, আমি নেজানো, সিহঁতে আগতে গৈ গৈ পাইছে। এই একচুৱেলি ৰাস্তাটো ইমানেই বেয়া, একদম হনুমান গিয়াৰ লগাব লগা হৈছে। হনুমান গিয়াৰ লগা গ'ল, আগত গৈ আছে মানুহ, আমি পিছে পিছে গৈ আছোঁ। ৰাস্তা চাওক কেনেকুৱা, বঢ়িয়া পাহাৰৰ ওচৰত চাওক, ইমান ধুনীয়া লাগিছে, ঠাণ্ডা জেগাটো। আদি মানুহৰ ঘৰ চাওক, ইমান ধুনীয়া ধুনীয়া ঘৰ বনাই আছে, ইমান ধুনীয়া লাগিছে। বহুত দিনৰ মূৰত আজি আহিছোঁ, আই চাওক ইউ চাওক আই ইউ তলত চাব পাৰিব আপোনালোকে পাহাৰৰ তল জেগা চাওক। চাওক গাই চাওক, ৰাস্তা চাওক কিমান ধৰণে যাব লাগে। ও মাই গড, ধীরে ধীরে ভাই কন্ট্রোল, বন্ধা ভাই কন্ট্রোল। এফালে দুডাল বাইক গৈ আছে, আমি পিছফালে পিছফালে আহি আছো। ফাইনেলি মই আহি পালোঁ গাই চাওক ডেকাপাম আদিবস্তি। এয়া চাওক অৰুণাচলত, এয়া পাহাৰ, আৰু সেইফালে মোৰ লগৰবিলাক বহি আছে চাওক। এতিয়া ময়ো সোমাই যাওঁ। এয়া চাওক তাতে নদী, নদী কিনাৰত অলপ বহি আমি আৰাম কৰি ল'ম। চাই থাকিব আপোনালোকে সকলোৱে। বন্ধুসকল বহুত দেৰি হৈ গ'লোঁ আমি, এয়া চাওক অহা টাইমটোৱে আমাৰ লেট হৈছিলে। আৰু এইফালে জোন ওলাই গৈছে, ওলাই আহিছে চাওক ৰাতিৰ জোন। এইফালে এতিয়াও আমি পাহাৰৰ ভিতৰতে আছোঁ, আন্ধাৰ আন্ধাৰ ইয়াতে চাওক। আপোনালোকে দেখিবলৈ পাইছেনে পোৱা নাই, এতিয়া মই ধৰিবই পৰা নাই। এতিয়া মই অলপ ওলাইছোঁ বাৰু চাওক, এতিয়াও পাহাৰৰ ভিতৰতে আছোঁ আমি চাওক। আৰু ঠিক আছে গাইজ, একো নাই। আজিৰ ভিডিঅ'টো আপোনালোকে কেনেকৈ পালে আপোনালোকে নিশ্চয় কমেণ্ট কৰি জনাব। ইমানো ভাল ভিডিঅ' মই বনাব নোৱাৰিলোঁ, কাৰণ লগৰী আছে, অলপ খৰদৰকৈ আহিছোঁ আজি। একো নাই, নেক্সট টাইম ভালকৈ বনাম। গতিকে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। বাই বাই টাইট টাইট। চাওক গাইজ, ৰাতি 7 বাজিলে এতিয়া, এতিয়ালৈকে আমি পাহাৰৰ মাজতে আছোঁ। এয়া হৈছে আমাৰ অৰুণাচল প্ৰদেশ পামবস্তি। কিন্তু চাওক, বিশেষ এটা কামত আহিছিলোঁ, আমাৰ কাম মানে এনেকুৱাই আৰু, লগৰীয়াৰ লগত এনজয় কৰিলোঁ অলপ আজি। এতিয়াও 7 বাজিলে, এতিয়াও যোৱা নাই আমি ঘৰলৈকে, আৰু অলপ এনজয় কৰিলোঁ। গৈ এইযোৰ চাওক আপুনি, পাহাৰৰ মাজতে আছোঁ চাওক। ৱাও কিমান ধুনীয়া, মনটো বহুত ভাল লাগিছে আজি, বহুত দিনৰ মূৰত ইমান এনজয় কৰিলোঁ।